Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া আছো পাকঘৰত। তো আজি বনাম বুলি ভাবিছো যিহেতু দিনে ৰাতি পুৰা বৰষুণ পৰি আছে আৰু বহুত ধুনীয়া ঠাণ্ডা বতৰ গতিকে আজি শনিবাৰো অহাকালি দেওবাৰ আছে গতিকে ভাবিছো আজি মাংস আৰু ৰুটি বনাম আৰু আজি মাংস এটা বেলেগ ষ্টাইলত বনাম। তো মই অলৰেডি আটা ৰেডি কৰি ৰাখিছো। এয়া তো অলৰেডি মই আটাখিনি ৰেডি কৰি ৰাখিছোঁ আৰু ঢাকি ৰাখিছোঁ ধুনীয়াকৈ যাতে বহুত ধুনীয়া কোমল হয় ৰুটিকেইটা সেইকাৰণে। আৰু আনপিনে মই এয়া ৰেডি কৰি লৈছোঁ। এয়া আলু 3টা আছে, তাৰপিছত এই দুডাল নৰসিংহৰ কোমলীয়া পাত হয়, দুডাল ডাল আছে সৰু সৰু। তাৰপিছত আৰু এইপিনে আদা নহৰু পিচি মেলি ৰেডি কৰি ল'লোঁ আৰু এইপিনে এপিচ আছে নেমু। এয়া তো আজি মই এটা বেলেগ ষ্টাইলত মাংস বনাম গতিকে নেমু ৰাখিছোঁ আৰু এইপিনে কেঁচা জলকীয়া 5টা কাটিছোঁ টুকুৰা টুকুৰি কৰি আৰু 2টা ডাঙৰ ডাঙৰ পিঁয়াজ। এতিয়া দেখিছোঁ পিঁয়াজখিনি বহুত বেছি হোৱা যেন লাগিছে কাৰণ মিষ্টাৰক কৈছিলোঁ আজি ৰুটি আৰু মাংস খাম বুলি। তাৰপিছত মিষ্টাৰে ক'লে পিঁয়াজ বেছিকৈ দি বনাবা, খাই ভাল পাবা। আৰু বেছিকৈ দিয়া বুলি কওঁতে মই মানে ডাঙৰ ডাঙৰ পিঁয়াজ 2টা দিছোঁ, তো বহুত বেছিয়ে হৈ গ'ল। বেক কেমেৰা কৰি মই অলপ দেৰিকৈ আপোনালোকক দেখাইছোঁ কাৰণ ফ্ৰণ্ট কেমেৰাত ইমান ভালকৈ ধৰিব নোৱাৰি। বেক কেমেৰা কৰি মই ওচৰৰ পৰা দেখাইছোঁ, আপোনালোকে গম পাব যে কিমান বেছি হৈছে পিঁয়াজ। তো সেয়াই, তো এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ। সম্পূৰ্ণ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু নতুন ষ্টাইলত মাংস বনাম যিহেতু গতিকে সম্পূৰ্ণ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ৰেচিপিটো কেনে লাগিল। তো বলক এতিয়া ৰেচিপিটো বনোৱা ষ্টাৰ্ট কৰোঁ। আৰু এইপিনে মাংস ধুই মেলি ৰেডি কৰি ল'লোঁ আৰু আগতীয়াকৈ মাংসখিনিয়ে বহাই দিওঁ। তাৰপিছত যিহেতু আটাখিনি ৰেডি কৰা হৈয়ে আছে, গৰমে গৰমে ৰুটি বনাম আৰু বাছ খাব লাগে মজাদাৰ। তো শেষলৈকে ভিডিঅ'টো চাই থাকক স্কিপ নকৰাকৈ। মই বনোৱা ষ্টাৰ্ট কৰোঁ এতিয়া। তো এয়া চাওক, কেৰাহী মই ধুই মেলি ৰেডি কৰি ল'লোঁ। 8-9 বছৰ হ'ল কেৰাহী লোৱা, কিন্তু এতিয়ালৈকে পূৰা চিকচিকা নতুন কেৰাহী যেন হৈ আছে কিয়নো মই ধুই মেলি বহুত ধুনীয়াকৈ ৰাখিছোঁ চম্ভালি। তো সেইকাৰণে ধুনীয়া হৈ আছে। যিকোনো এটা বস্তু না আপুনি যেতিয়া ভালকৈ ব্যৱহাৰ কৰিব তো সদায় ভালেই হৈ থাকিব, সেইটো এটা কথা। তো এতিয়া বাছ ধুই মেলি ৰেডি কৰি ল'লোঁ, এতিয়া বনোৱা আৰম্ভ কৰোঁ। তো মই ৰুটি আৰু মাংস বনায়ো থাকিম আৰু মাজে মাজে আপোনালোকৰ লগত কথাও পাতি থাকিম যাতে আপোনালোকে মোৰ ব্লগটো চাই বৰিং নহয়। এতিয়া মই গেছত কেৰাহীখন উঠাই দিলোঁ আৰু গৰম হ'লে তেল দি বাকীবোৰ বস্তু দি আৰম্ভ কৰিম। এতিয়া মই কেমেৰাটো এইটো চাইডে ঘূৰাই দিওঁ। তো আৰু এতিয়া মই কেৰাহীত দিম তেল। তো এতিয়া কেৰাহীত তেল দি দিলোঁ আৰু এতিয়া দিম অকণমান পাঁচফোৰণ দি দিম। এতিয়া পাঁচফোৰণ দি দিলোঁ আৰু এতিয়া দিম পিঁয়াজ আৰু কেঁচা জলকীয়া। তো এতিয়া মই আপোনালোকক বেক কেমেৰা কৰি দেখাই দিম যে কিমান বেছি হৈ গ'ল পিঁয়াজ, কাৰণ ফ্ৰণ্ট কেমেৰাত বহুত বেছি ভালকৈ ধৰিব নোৱাৰি গতিকে বেক কেমেৰাত দেখাই দিছোঁ। অলপ লাৰি দি লওঁ, তাৰপিছত আপোনালোকক বেক কেমেৰা কৰি দেখাই দি আছোঁ মই। তো একচুৱেলি কি হ'ল, আজি না মাংস অনা প্লেন একেবাৰে নাছিলে মনত, কিন্তু একদম মানে ঘপককৈ মনত পৰিল আজিতো ঠাণ্ডা বতৰ গতিকে আৰু যিহেতু কালি দেওবাৰ আছে, আজি যদি মই মাংস অকণ লৈ গৈ বনাওঁ এতিয়া খালে ৰাতিপুৱালৈও অলপ ৰখি যাব, সেইখিনি ৰাতিপুৱা নবনালেও হ'ব, খাব পাৰিম। তো ঘপককৈ মানে মনলৈ আহিল মাংস অনা প্লেনিংটো, কিন্তু আগৰ পৰা ভাবি থকা নাছিলোঁ মাংস আনিম বুলি। গতিকে মোৰ মানে কি বিলাহী অনা নহ'লেতো মই যেতিয়াই মাংস আনো লগত বিলাহী লৈ আহোঁ, কাৰণ বিলাহী দি
মাংস বনাওঁ তেতিয়া আৰু বেছি ভাল হয়, কাৰণ ব্ৰইলাৰ মাংসটো বহুত বেছি খোৱাটো মই ভাল বুলি নাভাবোঁ আমাৰ শৰীৰৰ কাৰণে। গতিকে মই যেতিয়া বনাওঁ টেঙা দি পেলাই বনাওঁ, মানে বিলাহী দি নৰসিংহ পাত দি তেনেকৈ দি পেলাই বনাওঁ। কিন্তু আজি যিহেতু আনা প্লেনিং নাছিলে, একদম ঘপককৈ আনিছোঁ। মাংস দোকানৰ ওচৰত পাওঁতেহে মানে মাংস লোৱা আইডিয়াটো আহিছে। দুসপ্তাহ মানে হ'ল নেকি বৰষুণ দি থকা। তো যোৱা সপ্তাহতো মাংস খাইছিলোঁ, যোৱা সপ্তাহ মানে 3-4 দিনৰ আগত মাংস খাইছোঁ। তাৰপিছত মাংস আনিব যাওঁতে ভিনদেউ কৈছে যে সদায় সদায় মাংস খোৱা নেকি, ইমান মাংস ব্ৰইলাৰ মাংস খোৱা ইমান ভাল নহয়, সদায় সদায় খাব নালাগে বুলি কৈছে। তাৰপিছত মই বোলো এনেইতো গৰম পৰিলেতো মাংস খোৱাটো মানে কি মন নাযায় ইমান, কিন্তু এতিয়া যিহেতু ঠাণ্ডা বতৰ গতিকে অহাকালি দেওবাৰো আছে, সেইটো কাৰণে ভাবিছোঁ মাংস অলপ লৈ যাওঁ। আৰু মাংস লোৱাৰ পিছতহে মনত পৰিছে বিলাহীৰ কথা, আৰু আশে পাশে চাইছোঁ কেঁচা চব্জিৰ দোকান নাই। তাৰপিছত ঘৰত আহি পোৱাৰ পিছত মিষ্টাৰক ক'লোঁ যে মোৰ ৰুটি আৰু মাংস খাব মন আছিলে, গতিকে মাংস লৈ আহিলোঁ, কিন্তু মাংসৰ লগততো মই বিলাহী নানিলোঁ, এতিয়া মই কেনেকৈ বনাম। তাৰপিছত তেওঁ ক'লে যে ঘৰত নেমু আছেনে? মই বোলো অঁ আছে, তো নেমু দি বনাবা বুলি কৈছে। আৰু পিঁয়াজ বেছিকৈ দিবা, পিঁয়াজ বেছিকৈ দিলে খাই ভাল লাগিব, আলুটো কিন্তু কমাই দিবা বুলি কৈছে। তো পিঁয়াজ বেছিকৈ দিবা বুলি যে ক'লে মই মানে ইমানেই বেছিকৈ দিলোঁ, বহুতেই বেছি হৈ গ'ল। আপোনালোকক এতিয়া মই বেক কেমেৰা কৰি দেখাম বাৰু কিমান বেছি হৈ গ'ল। তাৰপিছত তেওঁৱে ক'লে যে যিহেতু বিলাহী অনা নাই তো মাংস নেমু দি বনাবা। তো মই মাংস কেতিয়াও নেমু দি বনাই পোৱা নাই, আজি মোৰ হাজবেণ্ডৰ আইডিয়াত ফাৰ্ষ্ট বনাম। তো যদিহে ভাল হয় পাছ হৈ গ'লোঁ, আৰু যদিহে বেয়া হয় ফেল। তো ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম। তো আপোনালোকেও যদি ভাল হয় আপোনালোকক জনাম, ট্ৰাই কৰিব। আৰু যদিহে বেয়া হয় একদম কৰিব নালাগে, সেইটোও জনাম, বেয়া হ'লেও জনাম। তাকে ভাবিছোঁ আজি হাজবেণ্ডৰ আইডিয়াত বনাই খাই চাওঁ নেমু দি পেলাই কেনেকুৱা লাগে। সেইটো কাৰণে নেমু লৈছোঁ, দেখুৱাই দিওঁ আপোনালোকক। সেইটো কাৰণে নেমু থৈছোঁ, এই পিচ আধা, আৰু আধা মানে নেমুটো 3 ভাগৰ 1 ভাগ দিছোঁ, কাৰণ বহুত বেছি দিলে বেছিয়ে টেঙা হ'ব পাৰে ন, কাৰণ এতিয়াতো নেমু পূৰা ৰস হৈছে, সেইকাৰণে 3 ভাগৰ 1 ভাগ দিছোঁ, যাতে মাংসৰ হেৰিটো মৰে আৰু টেঙা ভাৱটো আহে সেইকাৰণে। আৰু ইফালেতো মই নৰসিংহ পাত থৈছোঁ, নৰসিংহ পাত যিহেতু দিমেই মিক্স কৰি, তো সেইকাৰণে এতিয়া পিঁয়াজখিনি অলমষ্ট ভাজা হৈছে। মই বেক কেমেৰাত আপোনালোকক দেখাই দিছোঁ দেই কিমান হ'ল পিঁয়াজ। তো এয়া চাওক, আপোনালোকৰ হিচাপত কিমান হৈছে নাজানো, মোৰ হিচাপত কিন্তু বেছি হৈছে। আৰু কেঁচা থাকোঁতেতো আৰু বেছি আছিলে, এতিয়া ভাজাৰ পিছত অকণমান কমিয়ে গৈছে যেনিবা। তো সেয়া মোৰ হিচাপততো পিঁয়াজ বেছি যেন লাগিছে, কাৰণ মই যিহেতু পিঁয়াজ কমকৈ দিওঁ মাংসত, সেইকাৰণে আপোনালোকৰ হিচাপত হয়তো কমো হ'ব পাৰে, কাৰণ কিছুমানেতো বহুত বেছি পিঁয়াজ দি খায়। আৰু হাজবেণ্ডৰ মতে দিলোঁ পিঁয়াজ বেছিকৈ, কিন্তু এতিয়া মোৰ ভয় হৈছে মাংস আঞ্জাখন যাতে মিঠা নহয় বেছি, কাৰণ পিঁয়াজটো বেছি দিলে মিঠা হয় ন, সেইকাৰণে। তো মিঠা নহ'লে খাই ভাল লাগিব। অৱশ্যে টেঙাও দিম যিহেতু সেইটো ইমান কথা নাই বাৰু। এতিয়া অলমষ্ট পিঁয়াজখিনি ভাজা হৈ গ'ল যিহেতু, পিঁয়াজতে মই দি দিওঁ নিমখ আৰু হালধি দি দিওঁ। তো এইখিনি নিমখ দিছোঁ, পিছত যদি প্ৰয়োজন হয় আকৌ দিম, কিন্তু এতিয়া ইমানখিনিয়ে দিছোঁ, কাৰণ মই একদম পূৰা বহুত বেছি পানী নাৰাখোঁ, গ্ৰেভি টাইপৰহে কৰিম, সেইকাৰণে। হালধি মই এনেকৈয়ে দিওঁ, বেছিভাগ আপোনালোকে মোক কিটচেনৰ ভিডিঅ'ত দেখে চাগে, এডালে দিয়ে দিওঁ, চেনি পাতে দিয়ে, কাৰণ চামুচ পাত আছে একদম হালধিৰ ভিতৰত সোমাই আছে, লাৰা এলাহত তেনেকৈয়ে দিওঁ মানে। তো মাংসখিনি দি দিওঁ, পিঁয়াজখিনি ফ্ৰাই হৈ গ'ল। তো এতিয়া মই কেমেৰাটো অফ কৰি দিওঁ, চিকেনখিনি আৰু মাংসখিনি মই ভালকৈ ভাজি লওঁ, আৰু দেখাই আছোঁ অলপ পিছত, কাৰণ গোটেইখিনি সময় কিচেনত থকা সময়খিনি যদি মই ভিডিঅ' বনাবলৈ যাওঁ তেতিয়াহ'লে বহুত বেছি লং হৈ যাব, সেইকাৰণে মই মাজতে কেমেৰাটো অফ কৰি দিওঁ। অলপ পিছত আপোনালোকক লগ পাই আছোঁ, মই মাংসখিনি ভালকৈ ভাজি লওঁ, তাৰপিছত লগ পাই আছোঁ। এতিয়া মাংসখিনি ভালকৈ ভাজা হৈ গ'ল, এতিয়া মই আলু দিম। আলু দিয়াৰ পিছত আদা নহৰু পেষ্টখিনি দিম, তাৰপিছত যি মছলা হয় গোটেইখিনি দিম। ৰেড চিলি বাহিৰে ৰেড চিলিটো নিদিওঁ, আপোনালোকে জানে মই মাংস আঞ্জাত ৰেড চিলি নিদিওঁ, কেঁচা জলকীয়া দিছোঁৱেই 5টা যিহেতু, গতিকে। আৰু মেইন কথা হ'ল মই নেমু কেতিয়া দিম আৰু নৰসিংহ পাত কেতিয়া দিম সেইখিনি আপোনালোকক দেখাম। এতিয়া আলুখিনি দি ভালকৈ ফ্ৰাই কৰোঁ, আৰু আদা নহৰু পেষ্টখিনিও দি দিম। লাহে লাহে যেতিয়া মই মাংসখিনিত পানী দিম তেতিয়া ৰুটি বনোৱা আৰম্ভ কৰিম। তো এতিয়া আলু আৰু মাংস একেলগে ভাজা হৈ গ'ল, এতিয়া আদা আৰু নহৰু পেষ্টখিনি দি দিওঁ।
এতিয়া গোটেইবোৰ বস্তু দি দিলোঁ আৰু হৈ গ'ল সকলোখিনি। আৰু এতিয়া নৰসিংহৰ পাত দিওঁ, তাৰপিছতহে দিম নেমু। তো এতিয়া নেমু দিম। তো এতিয়া অলপ সময় নেমু আৰু নৰসিংহৰ পাত দিলোঁ যিহেতু, অলপ সময় ভালকৈ ভাজিম। ভাজাৰ পিছত গৰম পানী দি ঢাকোন লগাই দিম আৰু মোৰ মাংস গ্ৰেভি হৈ যাব, খাব পৰাকৈ ৰেডি। আৰু এতিয়া মই ৰুটিখিনি ৰেডি কৰোঁ, কাৰণ বহুত বেছি দেৰি হৈ যাব। এতিয়া 10টা বাজিলে। তো গোটেইখিনি হোৱাৰ পিছত আপোনালোকক লগ পাইছোঁ। এয়া চাওক, মোৰ মাংসৰ কালাৰ কি ধুনীয়া আহিছে আৰু ইমান ধুনীয়া গোন্ধ আহিছে, খাওঁ খাওঁ যেন লাগি আছে। তো এতিয়া মই গৰম পানী দি দিওঁ আৰু ঢাকোন লগাই দিওঁ, গ্ৰেভি হৈ যাব। এয়া চাওক, হৈ গ'ল এতিয়া মোৰ চিকেন গ্ৰেভি। জলকীয়া গুড়ি নিদিয়াকৈ, মানে ৰেড চিলি নিদিয়াকৈ ইমান ধুনীয়া কালাৰ আহিছে, আৰু ৰেড চিলি দিলে কিমান ধুনীয়া হ'লহেঁতেন। তো এতিয়া নমাই দিওঁ, গেছটো অফ কৰি দিওঁ আৰু খাব পৰাকৈ ৰেডি হৈ যাব। আৰু যেতিয়া গেছটো অফ কৰি মই ঢাকোন লগাই থ'ম, তেতিয়া আৰু অলপ গোটা হৈ যাব। আৰু শেষত আপোনালোকক দেখাই আছোঁ খাব সময়ত। এতিয়া মই গেছটো অফ কৰি দিওঁ, কাৰণ হৈছে ইমানকণটো গ্ৰেভি লাগিবই। এতিয়া মোৰ ৰুটি বনোৱা ষ্টাৰ্ট হৈছে। এইখন ফাৰ্ষ্ট ৰুটি মোৰ বনাই মেলি লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। এতিয়া মোৰ মাংস আঞ্জা আৰু এইপিনে ৰুটি ৰেডি হৈ গ'ল। তো এতিয়া খাবলৈ লওঁ। তো আপোনালোকেও এনেধৰণে নেমু দি, যদিহে আপোনালোকৰ ওচৰত বিলাহী নাথাকে বা তেনেকুৱা মোৰ দৰে যদি চিটুৱেশ্যন আহে, তেতিয়াহ'লে যদি নেমু ঘৰত থাকে, নেমু দিও মাংস আঞ্জা বনাই খাব পাৰে, কাৰণ বহুত ধুনীয়া সোৱাদ হৈছে আৰু খাবলৈও ভাল লাগিছে, বেয়া লগা নাই। আপোনালোকেও বনাই খাব পাৰে। মই পাছ হৈ গ'লোঁ। তো এতিয়া মই খাই লওঁ। আশা কৰিছোঁ আজি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে ফেচবুকত চাই থাকে, ফেচবুক পেজটো ফ'ল' কৰি দিব। আৰু ফেচবুকৰ পৰা আহি আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজিলৈকে আহিছে তেন্তে, বাই বাই।